নমস্কাৰ বন্ধু বান্ধৱীসকল, এটা বিশেষ সুখবৰ আপোনালোকক জনাবৰ কাৰণে এই ভিডিঅ'টো প্ৰস্তুত কৰিলোঁ। আজি দি আছাম ট্ৰিবিউন কাকতত প্ৰকাশিত এক বিজ্ঞাপনৰ খবৰ আপোনালোকক জনাব বিচাৰিছোঁ। হয়তো আপোনালোকৰ বহুতে খবৰটো ইতিমধ্যে পাইছে, তথাপি যিসকলে পোৱা নাই তেওঁলোকৰ কাৰণে এই ভিডিঅ'টো আমি প্ৰস্তুত কৰিছোঁ। বিজ্ঞাপন অনুসৰি দুধনৈ কোৱালপাৰা আৰু শ্ৰীৰাম চাপৰি মাজুলীৰ যিখন 50-bedded আয়ুৰ্বেদিক হস্পিটেলৰ বিভিন্ন খালী পদত নিযুক্তিৰ কাৰণে আবেদন অনলাইন আবেদন পত্ৰ বিচৰা হৈছে। পদসমূহ আপোনালোকে নিশ্চয় স্ক্ৰীণত দেখিছে। প্ৰথম উল্লেখ কৰিছে মেডিকেল অফিচাৰৰ পষ্ট, 12টা পষ্ট খালী আছে। ৰেচিডেণ্ট মেডিকেল অফিচাৰ 2টা পষ্ট খালী আছে। এনেদৰে একাউণ্টছ অফিচাৰ 2টা পষ্ট খালী আছে। এছিষ্টেণ্ট মেট্ৰন 2টা, ষ্টাফ নাৰ্ছ 24, পঞ্চকৰ্ম টেকনিচিয়ান 4টা। এনেদৰে আপোনালোকে চাব পাৰে যে য়োগা ইনষ্ট্ৰাক্টৰ, ফাৰ্মাচিষ্ট, লেবৰেটৰী টেকনিচিয়ান, ষ্ট'ৰ কিপাৰ কাম ক্লাৰ্ক, চকীদাৰ, ৱাৰ্ড বয়, কু, পিয়ন, মিডৱাইফ, চুইপাৰ, ৰেজিষ্ট্ৰেশ্যন ক্লাৰ্ক, এনেদৰে প্ৰায় এনেদৰে মুঠ 19টা পজিশ্যনৰ কাৰণে, পজিশ্যনত খালী ঠাই পূৰণৰ, খালী পদ পূৰণৰ কাৰণে অনলাইন আবেদন পত্ৰ আহ্বান কৰিছে। এই অৱশ্যে এই আটাইবোৰ পদত নিযুক্তি হ'ব সম্পূৰ্ণৰূপে কণ্ট্ৰেকচুৱেল বেচিছ, অৰ্থাৎ ঠিকাভিত্তিক নিযুক্তি হ'ব। আৰু ইয়াৰে ৰেমুনাৰেশ্যন মাহিলী যি দৰমহা বা মাননি তাৰ উল্লেখ কৰাও আছে ইয়াত। মেডিকেল অফিচাৰৰ মান্থলি ৰেমুনাৰেশ্যন হ'ব ₹50,000, 50,000 টকা। ৰেচিডেণ্ট অফিচাৰ মেডিকেল অফিচাৰৰ একেদৰে একেই সমান 50,000 টকা মাহিলী মান্থলি ৰেমুনাৰেশ্যন। একাউণ্টছ অফিচাৰৰ 27,000, এছিষ্টেণ্ট মেট্ৰনৰ 25,000, ষ্টাফ নাৰ্ছ 18,000, পঞ্চকৰ্ম টেকনিচিয়ান 15,000, য়োগা ইনষ্ট্ৰাক্টৰ 15,000, ফাৰ্মাচিষ্ট 17,000, লেবৰেটৰী টেকনিচিয়ান 16,500, ষ্ট'ৰ কিপাৰ 15,000, চকীদাৰ 10,500। এনেদৰে আপুনি দেখিব 17 নম্বৰত আছে চুইপাৰ 10,500, মিডৱাইফ 16,500, ৰেজিষ্ট্ৰেশ্যন ক্লাৰ্ক 15,000। আকৌ প্ৰতিটো পজিশ্যনৰ এগেইনষ্টত যি ভেকেঞ্চি আছে, কিমান সংখ্যা খালী আছে, কিমানটা পদ খালী আছে, সেয়াও বিজ্ঞাপনটোত সুন্দৰভাৱে বিতংকৈ সকলোৱে বুজাকৈ প্ৰকাশ কৰা হৈছে। গতিকে আপোনালোকে যদি এই বিজ্ঞাপনটো এতিয়ালৈকে পোৱা নাই, তেনেহ'লে আমি আশা কৰোঁ আমাৰ এই ভিডিঅ'টোৰ জৰিয়তে নিশ্চয় পাই যাব আৰু আপোনালোকে নিজৰ অৰ্হতা অনুযায়ী এই পদসমূহত আবেদন জনাব পাৰিব। এই বন্ধুসকল, আপোনালোকক জনাব বিচৰা সুখবৰটো আছিল এয়াই। আহি থকা সময়ত আমি যিকোনো ধৰণৰ জব ভেকেঞ্চিৰ কাৰণে, যিকোনো ধৰণৰ জব ৰিলেটেড ইনফৰ্মেশ্যন আপোনালোকক সঠিক সময়ত যোগান ধৰি থাকিম। আশা কৰোঁ আপোনালোকে আমাৰ টাচত থাকিব আৰু আমাৰ চেনেলটো ছাবস্ক্ৰাইব কৰি থ'ব। ধন্যবাদ।